নমস্কাৰ বন্ধু-বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। নতুনকৈ ইণ্ডিয়ান ৰেলৱে বিভাগৰ ফালৰ পৰা কেইটামান চৰকাৰী চাকৰি পদ মুকলি কৰা হৈছে। ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ ফালৰ পৰা আপোনালোকৰ এছিষ্টেণ্ট লোকো পাইলটৰ পদ মুকলি কৰা হৈছে আৰু ইয়াৰ সৰ্বমুঠ পদৰ সংখ্যা হৈছে 5696টা পদ। গতিকে আজি এই ভিডিঅ'টোত ইয়াৰ সবিশেষ তথ্যখিনি আপোনালোকক চমুকৈ জনাই দিবলৈ চেষ্টা কৰিম। তাৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এটা কথা কৈ দিওঁ যে আপোনালোকে মোৰ এই ভিডিঅ'টোৰ তলত আপোনালোকে কোন ঠাইৰ পৰা বা কোন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে সেইসমূহ কমেণ্ট কৰিব। আপোনালোকৰ নামসমূহ মই নেক্সট ভিডিঅ'ৰ একেবাৰে শেষত আপোনালোকৰ মেনশ্যন কৰি দিম। গতিকে আপোনালোকে মোক কমেণ্ট কৰিব। বাকি আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি এই নটিফিকেশ্যনটো চাব বিচাৰে তেনেহ'লে আপোনালোকে indiafastjobalert.com ৱেবছাইটটোলৈ আহিব। তাতে আপোনালোকে এটা নতুন নটিফিকেশ্যন দেখিব যে RRB ৰেলৱে ALP Recruitment 2024 নটিফিকেশ্যন আউট ফৰ 5696 পোষ্ট। গতিকে আপোনালোকে এইটোতে ক্লিক কৰি ইয়াৰ সমূহ তথ্য আপোনালোকে চাব পাৰিব। আপোনালোকে দেখিছে যে RRB ৰেলৱে ALP Recruitmentor আপোনালোকৰ 5696টা পদৰ এটা নটিফিকেশ্যন ইয়াত আছে আৰু তললৈ ইয়াৰ সমূহ তথ্য আপোনালোকে চাব পাৰিব। আপোনালোকে যদি তললৈ চাই তেনেহ'লে আপোনালোকে দেখিব যে RRB ৰেলৱে ALP অভাৰভিউত উল্লেখ কৰা হৈছে। অৰ্গেনাইজেশ্যন নেম দিছে ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ড, চমুকৈ RRB। লাষ্ট ডেটটো হৈছে এই পদৰ বাবে আবেদনৰ যিটো অন্তিম তাৰিখ সেইটো 19 ফেব্ৰুৱাৰী 2024 আৰু ভেকেঞ্চিছ মানে পদৰ সংখ্যাটো হৈছে 5696টা পদ আৰু পোষ্ট নেমটো হৈছে আপোনালোকৰ এছিষ্টেণ্ট লোকো পাইলট আৰু এপ্লিকেশ্যন মোডটো হৈছে আপোনালোকৰ অনলাইন মাধ্যমেৰে আপোনালোকে আবেদন কৰিব লাগিব। কেটেগৰীটো হৈছে আপোনালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবছ, কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হয়। গতিকে ভাৰতৰ সকলো পুৰুষ মহিলাই ইয়াৰ পৰা আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে আপোনালোকৰ অল ইণ্ডিয়া আৰু লগতে অফিচিয়েল ৱেবছাইট লিংকটো ইয়াত দিয়া হৈছে। আপোনালোকে দেখিছে RRB ৰেলৱে ALP ৰিক্ৰুটমেণ্টৰ আপোনালোকে ভেকেঞ্চি ডিটেইলছ উল্লেখ কৰা হৈছে। নেম অফ পোষ্ট দিছে এছিষ্টেণ্ট লোকো পাইলট আৰু নং অফ পোষ্ট হৈছে 5696টা সৰ্বমুঠ টোটেল পদ। ইয়াত আপোনালোকে দেখিছে যে কেটেগৰী ৱাইজ ভেকেঞ্চি ডিটেইলছ উল্লেখ কৰা হোৱা নাই, কিন্তু টোটেলটো ইয়াত উল্লেখ কৰা হৈছে 5696টা পদ মুকলি কৰা হৈছে। আপোনালোকে যদি চাই তেনেহ'লে আপোনালোকে দেখিব যে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ দিছে। এজ লিমিটটো দিছে আপোনালোকৰ 18 বছৰতকৈ তলত হ'ব নালাগিব আৰু 30 বছৰতকৈ ওপৰত হ'ব নালাগিব। যিটো বয়সৰ সময়সীমাটো 1 তাৰিখ 1 মাহ 2024 তাৰিখলৈকে আপোনালোকৰ হিচাপ কৰা হ'ব। লগতে আপোনালোকৰ এজ ৰিলেক্সেশ্যন দিয়া আছে, কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন দিছে। যদি আপোনালোক OBC কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে 18 পৰা 33 বছৰ পৰ্যন্ত আবেদন কৰিব পাৰিব আৰু যদি আপোনালোক ST কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে 18 পৰা 35 বছৰ পৰ্যন্ত আবেদন কৰিব পাৰিব আৰু যদি আপোনালোক SC কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে 18 পৰা 35 বছৰ পৰ্যন্ত আবেদন কৰিব পাৰিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন যদি চাই আপোনালোকে নিজে চাই ল'ব পাৰিব যে ইয়াত উল্লেখ কৰা হৈছে মেট্ৰিকুলেশ্যন লাগিব, মানে আপোনালোকে মেট্ৰিক পৰীক্ষা যদি পাছ কৰিছে লগতে যদি আপোনালোকৰ ITI কোৰ্চ আছে তেনেহ'লে আপোনালোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ মেট্ৰিক পাছৰ লগতে অন্য আপোনালোকে দেখিছে যে মেকানিকেল, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, অটোমোবাইল ইঞ্জিনিয়াৰিং এইসমূহ যদি আপোনালোকৰ কোৰ্চ আছে লগতে ITI মানে তেনেহ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব বা আপোনালোকে এই পদৰ বাবে যোগ্য হ'ব। আপোনালোকে যদি চাই এপ্লিকেশ্যন ফিজটো তেনেহ'লে উল্লেখ কৰা হৈছে জেনেৰেল কেণ্ডিডেটছে 500 টকা দিব লাগিব, EWS কেণ্ডিডেটছে 500 টকা দিব লাগিব, OBC কেণ্ডিডেটছে 500 টকা দিব লাগিব, ST আৰু SC কেণ্ডিডেটছে 250 টকা আবেদন মাচুল দিব লাগিব। আপোনালোকে আবেদনৰ মাচুল দিব লাগিব যিহেতু, গতিকে আপোনালোকৰ পে'মেণ্ট মোডত উল্লেখ কৰা হৈছে আপোনালোকে বিশেষকৈ ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং নতুবা UPI মাধ্যমেৰে এই আবেদন মাচুলসমূহ দিব পাৰিব। সিলেকশ্যন প্ৰচেছত উল্লেখ কৰা হৈছে আপোনালোকে দেখিছে যে কম্পিউটাৰ বেছ টেষ্ট হ'ব, CBT, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, মেডিকেল টেষ্ট হ'ব। আপোনালোকৰ এই পদৰ বাবে ইম্পৰ্টেণ্ট ডেটসমূহ উল্লেখ কৰা আছে। যিটো আবেদনৰ আৰম্ভণি তাৰিখ হ'ব সেইটো 20 জানুৱাৰী 2024 আৰু যিটো অন্তিম তাৰিখ হ'ব আবেদনৰ বাবে সেইটো হৈছে 19 ফেব্ৰুৱাৰী 2024 আৰু এডমিট কাৰ্ড ৰিলিজ ডেটটো উল্লেখ কৰা হোৱা নাই বৰ্তমানলৈকে। আপোনালোকে যদি তললৈ চাই তেনেহ'লে আপোনালোকে ইম্পৰ্টেণ্ট ৱেব লিংকসমূহ দেখিছে, অফিচিয়েল ৱেবছাইট লিংকটো দিয়া হৈছে, ফুল নটিফিকেশ্যন PDF দিয়া হৈছে। লগতে আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এপ্লাই অনলাইন লিংকটোতে ৰাইট চাইডে ক্লিক কৰি ইয়াৰ বাবে আবেদন কৰিব পাৰিব, নতুবা মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতো ক্লিক কৰি এই পদৰ বাবে আবেদন কৰিব পাৰিব। গতিকে আজি এই ভিডিঅ'টোত ইমানখিনি তথ্য আছিলে, চমুকৈ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিলোঁ। গতিকে আপোনালোকে ভিডিঅ'টো পৰা যদি কিছু পৰিমাণে সহায় হ'ল তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি আপোনালোকে কিবা বুজি নাপায় তেনেহ'লে কমেণ্ট কৰিব, মই আপোনালোকক তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে মোক ক'ব যে মোৰ ভিডিঅ'টোত যদি আপোনালোকে কোনো ধৰণৰ ইম্প্ৰুভমেণ্ট চাব বিচাৰে বা কেনেধৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলে আপোনালোকে ভাল পাব বা আপোনালোকৰ বেছি সহজ হ'ব বুজিবলৈ, তেনেধৰণে আপোনালোকে মোক কমেণ্ট কৰিব, মই তাৰ ওপৰত মই কাম কৰিবলৈ চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে, আগলৈ এনেধৰণৰ ভিডিঅ' মই আপোনালোকে মোৰ পাই থাকিব। গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে আপোনালোকে মোৰ কমেণ্ট কৰিব, তেনেহ'লে আপোনালোকৰ মই ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকে যিসকলে কমেণ্ট কৰিব তেওঁলোকৰ নামসমূহ মই মেনশ্যন কৰি দিম। গতিকে আজিলৈ ধন্যবাদ।